বহুত ল'ৰা ছোৱালীয়ে আচলতে প্ৰব্লেম, কি কৰিব ভাবি নাপায়, কিবা এটা কৰিব যায়। এইটো কৰিব নোৱাৰিমে নেকি, এই ভাৱটো থাকে। সাধাৰণতে কি কৰিলে ভাল হ'ব সেই সিদ্ধান্ত লোৱাতে বহুত সময় লগায়। বিশেষকৈ মই আগৰ পৰাই মই টাৰ্গেট কৰোঁ যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পিছৰ যিখিনি ল'ৰা ছোৱালী, সেইখিনিয়ে যদি আগতে সিদ্ধান্ত লয় যে আচলতে মই কি কৰিম, তেতিয়াহ'লে কিন্তু বহুতখিনি সিহঁতৰ সময় বাছি যায় আচলতে। কাৰণ বহুত ল'ৰা ছোৱালীয়ে এতিয়া কলেজ পাছ কৰাৰ পিছত গম পায় যে আচলতে মই এইটো কেৰিয়াৰ কাৰণে পাইছিলোঁ, মই এইটো কেৰিয়াৰত যাব লাগিছিলে, কিন্তু সেই দেৰি হোৱা সময়খিনি যাতে লছ হ'ব নালাগে, গম পাইছে। সেইকাৰণে কি কৈছোঁ, ল'ৰা ছোৱালীখিনি ডিজিটেল যুগ ন, যিবিলাকে মোবাইল চাইয়ে আছে, মোবাইল চালে গম পোৱা যায় আচলতে কোনটো বস্তুত মই বিচাৰি চাৰ্চ কৰি আছোঁ তাত, আৰু সেই বস্তুটো চাৰ্চ কৰাৰ লগে লগে মোৰ মাইণ্ড ছেটটো সেনেকৈ গঢ়ি আছেনে নাই সেই বস্তুটো সদায় লক্ষ্য ৰাখিব লাগে। আৰু কেৰিয়াৰ ৰিলেটেড কথা এনি টাইম যদি মই কিবা এটা কেৰিয়াৰ বিষয়ে জানিব বিচাৰিছোঁ, আজিকালি ইমান সুবিধা আছে যে মোবাইলটো অন কৰিলে হ'ল, মোবাইলটো অন কৰাৰ লগে লগে আৰামছে তাত লিখি দিলে হ'ল মই কি হ'ব বিচাৰোঁ, ৱান টু বি এ গ্ৰাফিক ডিজাইনাৰ, ৱান টু বি এ ডক্টৰ, ৱান টু বি ইঞ্জিনিয়াৰ, যিকোনো হ'ব বিচাৰোঁ, তাত চাৰ্চ কৰক আৰু কি কি ৰাস্তাৰে গ'লে, কি কি ছাবজেক্ট কৰিলে তাত চব এভৰিথিং মেটেৰিয়েলছ ইউটিউবত পাই যাব, গুগলত পাই যাব। আনকি তাৰপিছত যদি আৰু ডিটেইল জানিব বিচাৰে যে আচলতে সেই পাঠৰ কাৰণে কি কি প্ৰেক্টিছ কৰিব লাগে, কি কি কোৰ্ছ কৰিব লাগে, ফেচবুকত যাওঁ, কণ্টেক্ট বনাওঁ, কণ্টেক্ট বনাৰ পিছত সিহঁতৰ এটা কথা পাতক, সেই প্ৰফেশ্যনৰ লগত জড়িত যিকোনো ব্যক্তিৰ সৈতে কথা পাতক যে আচলতে সেই প্ৰফেশ্যনত, সেই কেৰিয়াৰটোত, যিটো কেৰিয়াৰ সি বাছনি কৰিব খুজিছা, তুমি আচলতে কি কি স্কোপ আছে বা ইন ফিউচাৰ কিমান গ্ৰথ আছে, ল'লে সুবিধা হ'বনে, বা যদি তোমাৰ ইণ্টাৰেষ্ট আছে তেতিয়াহ'লে সেই ইণ্টাৰেষ্টটো কেনেকৈ আমি কেৰিয়াৰ হিচাপে মই কৰিব পাৰোঁ, সিহঁতৰ সৈতে কথা পাতা, কথা পাতি সিহঁতৰ সৈতে ডিছকাছ কৰা কেনেকৈ নিব পাৰে, কাৰণ হেল্প কৰিব, বহুতে হেল্প কৰিব। যদি কোনোবাই প্ৰফেশ্যন, আজি মই যে গ্ৰাফিক ডিজাইনাৰ মই ক'ব পাৰোঁ, কোনোবাই যদি মোক সোধে গ্ৰাফিক ডিজাইন হ'ব কাৰণে কি কৰিব লাগিব, নিশ্চয় মই হেল্প কৰিম, মই ক'ম এইটো এইটো কৰিব লাগিব, এইটো ষ্টেপত যাব লাগিব, ক'ত ক'ত প্ৰব্লেম আছে। গ্ৰাফিক ডিজাইনাৰ হ'লে বহুত প্ৰব্লেম আছে, এইটো নহয় যে বহুত যে একদম হাই পে ইনকাম, প্ৰত্যেকে ইনকাম পাই আছে, টকা বাঢ়ি হৈ আছে, এনেকুৱা নহয় একদম, এইটো মিছা কথা মই একদমেই নকওঁ। আৰু প্ৰফিটো আছে, ঘৰৰ পৰা কাম কৰিব পৰা, ক'তো যাব নালাগে, এনেকুৱা ধৰণৰ আজিকালি বিশেষকৈ ক'ভিডৰ পিছত আৰু এই চিটুৱেশ্যনটো আহি পৰিছে। গতিকে মোৰ নিজৰ ফালৰ পৰা মই চাজেষ্ট কৰিম, যদি মোৰ প্ৰফেশ্যনত কোনোবা আহিব বিচাৰে, ঠিক তেনেদৰে অন্য প্ৰফেশ্যনৰ ব্যক্তিসকলক নিজে নিজে সিহঁতে হেল্প কৰিব, যদি সিহঁতে নিজৰ যিটো প্ৰফেশ্যন, যিবিলাক ল'ৰা ছোৱালী বিচাৰে এতিয়াই এতিয়াৰ পৰাই কৰিব লাগে। চ' মই ক'ম প্ৰথমতে তোমালোকে কেনেকৈ নিজক বিচাৰিবা, বিশেষকৈ স্কিলটো তোমালোকে ইউটিউবত চাৰ্চ কৰা, নিজৰ যিটো প্ৰফেশ্যন প্ৰথমে চাৰ্চ কৰা, তাৰ বিষয়ে বহুত কালেক্ট কৰা, এনি টাইম একো কৰিব নালাগে, অনলি চাৰ্চ কৰা, ইনফৰমেশ্যন গেইন কৰা। তাৰপিছত তোমালোকে গুগলত যোৱা, গুগলত যাই পেলাই তাতে চোৱা যে ইণ্ডিয়াত টপ মষ্ট ক'ত ক'ত শিকাই আছে, যদি ইনষ্টিটিউট কেৰিয়াৰ আছে, ক'ৰবাত যদি অনলাইন প্ৰফেশ্যন আছে, অনলাইন ক'ত আছে, তেতিয়াহ'লে চাৰ্টিফিকেট কেনেকৈ পায়, বা স্কিলটো ক'ৰ পৰা বেছি নলেজেবল হ'ব, তাত ফেকাল্টি কোন হয়, এইবিলাক তোমালোকে চাৰ্চ কৰা। তাৰপিছত আহিলে কিছুমান বাজেট, বাজেটৰ কথা আহে, কাৰণ আমি প্ৰত্যেকে জানো আমি মিডিল ক্লাছ ফেমিলিৰ মানুহ, আৰু আমাৰ যিমান সপোন ডাঙৰ হ'লেও আমি বাজেটৰ কাৰণে কেতিয়াবা কেতিয়াবা অকণমান দিনটো সৰু কৰিবলগীয়া হয় ন। চ' সেই প্ৰাইচটো কিমান কম ৰেটত আৰু ভাল বস্তু পাই আছা বা ভাল কেৰিয়াৰ এটা পাই আছা, ইমানখিনি বস্তু তোমালোকে লক্ষ্য ৰাখিব লাগিব। আৰু প্ৰত্যেক তোমালোকে যেতিয়া কাগজ এখনত, এনেকৈ কাগজ এখনত তোমালোকে যদি তাক লিষ্ট কৰি দি দিয়া, ভিজুৱেলাইজ কৰি ল'ব পৰা হোৱা, তেতিয়াহ'লে তোমাৰ কাৰণে কিন্তু বেছি সুবিধা হ'ব। কাৰণ তুমি নিজৰ পেৰেণ্টছক, নিজৰ মা দেউতাক যদি সেইখিনি বুজাবলৈ, কনভিন্স কৰিবলগীয়া হয়, তেতিয়াহ'লে তুমি বহুতখিনি ৰিচাৰ্চ কৰিব লাগিব নিজৰ কেৰিয়াৰটো বাছনি কৰাৰ আগতে। চ' যিবিলাকে ল'ৰা ছোৱালীয়ে চাই আছে এতিয়া ভিডিঅ'টো, মই সেইবিলাকক কৈছোঁ তোমালোকে যি ইচ্ছা তাকে কৰা, মাত্ৰ কিন্তু তাৰ আগতে ৰিচাৰ্চ কৰি লোৱা, প্ৰথমতে কেৰিয়াৰটোৰ বিষয়ে ৰিচাৰ্চ কৰি লোৱা। ইণ্টাৰনেটৰ যুগ, ইণ্টাৰনেটৰ সহায় লোৱা, এনি টাইম তোমালোকে যদি মোবাইলটোত লাৰ্জ দি আছা, তাৰ 70% নিজৰ কেৰিয়াৰটোক লৈ কি কৰিবা তাৰ বিষয়ে তোমালোকে চাই লোৱা। এইখিনি তোমালোকে ভালদৰে গুৰুত্ব দিয়া, কথাখিনি ভালদৰে মনোযোগ দি শুনা, মই যিখিনি কৈছোঁ যদি বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰা, আৰু যদি পাৰ্চনেল কিবা গাইড বিচৰা, মই যদি কিবা হেল্প কৰি দিব লাগে তেতিয়াহ'লে তোমালোকে ইমেইল আইডিটো মোৰ লগত শ্বেয়াৰ কৰা, নাইবা নম্বৰটো দি দিয়া, তেতিয়াহ'লে মই ডাইৰেক্ট তোমালোকক কণ্টেক্ট কৰি হ'লেও সেইখিনি সহায় কৰিবলৈ যত্ন কৰিম। আজিলৈ ইমানখিনিয়ে, যদি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিবা, আৰু যিবিলাকক প্ৰয়োজন বুলি ভাবা আমাৰ এই ভিডিঅ'বিলাক তেতিয়াহ'লে শ্বেয়াৰ কৰি দিবা।